বর্তমান উপস্থিত আছো নগাঁও জেলার জাজরি অঞ্চলত আর জাজরি অগ্রণী শিক্ষা অনুষ্ঠান গ্রিন ভ্যালি পাবলিক স্কুলের উদ্যোগত যে বিজ্ঞানের যে কর্মশালা হয়েছে সে মানে তাত বর্তমান উপস্থিত আছো। বিজ্ঞানের যে এক্সিবিশন হয়েছে সেই এক্সিবিশনত মানে বর্তমান উপস্থিত আছো আর মানে মূল সতীর্থক ইয়ার যে সামগ্রিক পরিবেশ দেখাবলে আহ্বান জানালো। আসলে বিদ্যালয়খনের ছাত্র ছাত্রী সকলে বিজ্ঞানের আর্হি বিভিন্ন আর্হি নির্মাণ করেছে। গ্রিন ভ্যালি পাবলিক স্কুলের উদ্যোগত মডেল মেকিং কম্পিটিশন এন্ড সায়েন্স এক্সিবিশন আরম্ভ হয়েছে আর তারে ছাত্র ছাত্রীসকলে মূল সতীর্থ দেখাইছে বিভিন্ন আর্হি। আসলে বিজ্ঞানের বিভিন্ন আর্হি ইয়াতে প্রস্তুত করেছে যেহেতু গ্রীষ্ম বন্ধ চলি আছে আর গ্রীষ্ম বন্ধর মাজতে এনেদরে গ্রিন ভ্যালি পাবলিক স্কুলের উদ্যোগত এই যজ্ঞানের যর্মশালা সেই কর্মশালাখান অনুষ্ঠিত হয়েছে প্রস্তুত করেছে চন্দনা আর্হি আর এই বিদ্যালয়খনের ছাত্র ছাত্রী সকলে করেছে আর ইয়াত কেবাগৰাকীও বিচারকও উপস্থিত আছে। মানে তেওঁলোকৰ কথা পাতিম কিন্তু প্রথমে যিসমূহ প্রস্তুত করেছে আসলে বিদ্যালয়খনের ছাত্র ছাত্রী সকলে যিসমূহ বিজ্ঞানের আর্হি প্রস্তুত করেছে সেয়া কয়ে গেছো এয়া হচ্ছে ছাত্রগৰাকীৰ কথা পাতিম। আসলে এটো কি নির্মাণ করেছে? এইটো আমি ভূমিকম্পৰ সময়ত যিটো সচেতন হ'ব লাগে মানুহ মানে মানে গম নাপায় যোনটো মানে কম্পনটো উঠে কিন্তু এই ডিভাইচটো লগালে মানে মানুহে গম পাব যে ভূমিকম্পৰ সময়ত আৰু তাৰপৰা শব্দ ওলাব তেতিয়া সেই শব্দটো পাই মানুহ সচেতন হ'ব ভূমিকম্পৰ সৈতে। আমি ইয়াত ক্ৰপ ইৰিগেশ্যন মাৰিছোঁ। বহুত জেগাত এনেকুৱা হয় কি পানী খোৱাৰ বহুত দিগদার হয়, খোৱা পানীও নাথাকে, তেতিয়া আমাৰ ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং আৰু গ্ৰাউণ্ড ৱাটাৰটো ইউটিলাইজ কৰি পেলাই আমি খেতিয়কবিলাকে ইউজ কৰি ক্ৰপ প্ৰডিউচ কৰিবলৈ ইয়াত আমি ড্ৰিপ ইৰিগেশ্যন আৰু স্প্ৰিংকলাৰ ছিষ্টেমটো দেখাই আছে আৰু ডিটেইল লোকৰ কাৰণে আমি এটা টি ফেক্টৰীৰ ওচৰতে আমি টি প্লেণ্টেশ্যন কৰি দিছোঁ। ইতিমধ্যে আৰু এইসকল ছাত্ৰীয়েও বনাইছে, এইটো কি বনাইছে? ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং, এইটো ইয়াত পানীটো পৰে ৰেইনৰ পৰা, তাৰপিছত পাইপেদি পাছ হৈ পেলাই ফিল্টাৰ হয় আৰু এইটো ইউজ কৰিবৰ কাৰণে ইয়াত ৱেলত পৰে। ছাত্ৰীসকলে নিৰ্মাণ কৰিছে, তাৰ লগতে মই ছাত্ৰসকলকো দেখুৱাইছোঁ, তেওঁলোকো পিছ পৰি থকা নাই। এয়া হৈছে সপ্তম শ্ৰেণীৰ ছাত্ৰ এই বিদ্যালয়খনৰ। আচলতে এইটো কি নিৰ্মাণ কৰিছে? আমি এটা ইলেক্ট্ৰিচিটি জেনেৰেশ্যন ফ্ৰম ৱেষ্ট মেটেৰিয়েল, যোনটো মানে ৱেষ্ট মেটেৰিয়েল দি আমি ইলেক্ট্ৰিচিটি জেনেৰেট কৰিম আৰু তাৰ লগতে বেড অফ নেইলছ তোমালোকে প্ৰস্তুত কৰিছে। এইটো মানে যেতিয়া এটা গজালৰ ওপৰত এটা বেলুন দিয়া হয় সেইটো বেলুনটো ফুটে, কাৰণ বেলুন এটা গজালে অকল প্ৰেচাৰটো মানে অকল বেলুনৰ এটা পইণ্টত দিয়ে সেইটো কাৰণে ফুটে, কিন্তু যেতিয়া আমি বেড অফ নীল মানে গজালৰ বিচনা যেতিয়া আমি বেলুনটো দিওঁ তেতিয়া বেলুনটো নুফুটে, কাৰণ বেলুনৰ প্ৰেচাৰ পইণ্টটো গোটেই গজালৰ হেৰি গজালৰ বিচনাখনত স্প্ৰেড হৈ যায়। হয়, আসলে এয়া বিজ্ঞানের আর্হি আর সুন্দরকে প্রস্তুত করেছে। মই ছাত্র সকলে নির্মাণ করেছে, কি নির্মাণ করেছে? উই হ্যাভ মেড হাইড্রো ইলেকট্রিসিটি পাওয়ার প্ল্যান্ট। বিদ্যুৎ কেনেকে উৎপাদন হয় পানির পা তাকে তেওঁলোকে দেখুৱাইছে। মই দেখুৱাই গৈছো যে সমূহ বিজ্ঞানের আর্হি প্রস্তুত করেছে, আসলে সুন্দরভাবে প্রস্তুত করেছে বলে কব লাগিব। মই এগৰাকী আসলে বিচারক তেখেত ইয়াতে আছে উপস্থিত হয়েছে, কি কব কেনে লাগিছে আপনার? মোক খুব ভাল লাগিছে, বিশেষকৈ জাজৰিৰ অঞ্চলটোত এই ছাত্ৰ ছাত্ৰীসকলে যে বিজ্ঞানৰ ক্ষেত্ৰত এনেকুৱাকৈ নিজে আৰ্হি প্ৰস্তুত কৰি আৰু ইমান সুন্দৰভাৱে তেওঁলোকে বুজাই দিছে। আজি বিশ বছৰৰ আগৰ এই অঞ্চলটোত যিখিনি আমাৰ সীমাবদ্ধতা আছিল যে ল'ৰা ছোৱালীয়ে বিজ্ঞানৰ এটা আৰ্হি প্ৰস্তুত কৰিবলৈ হ'লে সমল নাপায় বা এখন উপযুক্ত প্লেটফৰ্ম নাপায়, সেই প্লেটফৰ্মখন পাইছে। আৰু মই এটা কথাত সঁচাকৈ বিদ্যালয় কৰ্তৃপক্ষক ধন্যবাদ দিছোঁ আৰু মই খুব ভাল পাইছোঁ, ইমান ধুনীয়াকৈ ইংৰাজীত ল'ৰা ছোৱালীখিনিয়ে বুজাই দিছে আৰু চব সৰু সৰু ল'ৰা ছোৱালী। এইটো আমাৰ কাৰণে খুব আশাৰ কথা যে আমাৰ নিচিনা অঞ্চলৰ পৰা এই ল'ৰা ছোৱালীখিনিয়ে এইখন প্লেটফৰ্মৰ জৰিয়তে নিজকে প্ৰমাণ কৰাৰ কাৰণে তেওঁলোকে কিবা এটা কৰিব পাৰিছে আৰু গ্ৰীষ্ম বন্ধত এক সুন্দৰ পদক্ষেপ বুলি খুব ভাল পদক্ষেপ, মানে মই সঁচাকৈ অভিভূত হৈছোঁ তেওঁলোকৰ এই কামবোৰ দেখি আৰু মই আশা কৰা নাছিলোঁ যে তেওঁলোকে ইমান ভালকৈ কৰিছে আৰু তেওঁলোকৰ প্ৰেজেণ্টেশ্যনটো ইমান ভাল। মই কৰ্মসূত্ৰে বহুত স্কুল ঘূৰিছোঁ, ভাৰতৰ বিভিন্ন স্কুললৈ গৈছোঁ, এনেকুৱা জাজৰিৰ নিচিনা অঞ্চলত এনেকুৱা এখন স্কুলত তেওঁলোকে যেনেকৈ নিজকে প্ৰেজেণ্ট কৰিব পাৰিছে আৰু ইমান সুন্দৰকৈ তেওঁলোকৰ ভাষাটোৰ ওপৰত দখল আনিছে, এইটো কাৰণে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু এই অৰ্গেনাইজেশ্যনটোক তেওঁলোকক সঁচাকৈ ধন্যবাদৰ পাত্ৰ দেই। ছাত্ৰ ছাত্ৰীসকলৰ যি পদক্ষেপক সকলোৱে আদৰণি জনাইছে আৰু মই যিসকল ইয়াতে আচলতে বিচাৰক আহিছে তেওঁলোকৰ লগত কথা পাতিব বিচাৰিম, কি ক'ব আচলতে কেনে? খুব ভাল এটা পদক্ষেপ লৈছে এই বিদ্যালয় কৰ্তৃপক্ষে, যিহেতু বৰ্তমান সময়ত বিজ্ঞানৰ যিটো
মনস্কতা, সেই বস্তুটো আমাৰ এইফালে আচলতে কম আছিলে, যাতে আমাৰ এক্সপ্ল'ৰ কৰিব পাৰে ছাত্ৰ ছাত্ৰীসকলে, যাতে কিতাপৰ পঢ়াটোতে আৱদ্ধ নাথাকি তেওঁলোকে কেনেকৈ এটা নতুন বস্তু এটা সৃষ্টি কৰিব পাৰে, সেই উদ্দেশ্যে এই কৰ্মশালাখন আয়োজন কৰিছে। খুব সুন্দৰভাৱে ল'ৰা ছোৱালীয়ে বিভিন্ন ধৰণৰ এই মডেলবিলাক তেওঁলোকে তৈয়াৰ কৰি আনিছে, ভাল লাগিছে। এনেধৰণৰ যদি আমি কৰি থাকোঁ তেন্তেহ'লে ভৱিষ্যতে আমাৰ ইয়াৰ পৰাই ভাল ভাল ছাইণ্টিষ্ট সৃষ্টি হ'ব। গতিকে আমি এনেকুৱা ধৰণৰ উদ্যোগ লোৱাৰ কাৰণে বিদ্যালয় কৰ্তৃপক্ষক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। বিদ্যালয়ৰ কৰ্তৃপক্ষ আছে কি ক'ব, আচলতে আপোনালোকে এনেধৰণৰ পদক্ষেপ আপোনালোকৰ মনলৈ কেনেকৈ আহিছে? আচলতে আমি ভাবিছিলোঁ যে আমি একচুৱেলি ক্লাছ ফাইভৰ পৰা হ'ব বুলি ভবা নাছিলোঁ। আমি ভাবিছিলোঁ ক্লাছ নাইন বা টেনমানৰ পৰা, আৰু ছায়েন্স ষ্টুডেণ্ট যিখিনি ষ্ট্ৰীম আছিলে অকল সিহঁতৰ কাৰণে এনেকুৱা এটা প্ৰগ্ৰেম এটা কৰিম বুলি ভাবিছিলোঁ। কিন্তু তাৰপিছত মানে আমি যেতিয়া দেখিলোঁ যে ষ্টুডেণ্টসকলে বিচাৰিছে, যে ফাইভ ছিক্স ছেভেন তেওঁলোকেও বিচাৰিছে যে আমিও এই প্ৰগ্ৰামটোত অংশগ্ৰহণ কৰিম, গতিকে আমি ভাবিলোঁ যে তেওঁলোকেও যদিও আগ্ৰহ, গতিকে আমি ভাবিছোঁ নে আমাৰ কৰ্তৃপক্ষই ভাবিলে যে আমিও অকণমান কিবা এটা প্ৰগ্ৰামটো এটা গুণোৱা ভাল হ'ব। আৰু লগতে আমাৰ স্কুলৰ মানে যিটো এইচ এছ লেভেল যিটো আছে, আৰ্টছৰ যিটো ষ্ট্ৰীম আছে, তেওঁলোকেও আপোনাৰ ধৰক প্লেণ্টেশ্যন, আপোনালোকে ওপৰত দেখিব আৰু, তেওঁলোকে প্লেণ্টেশ্যন আৰু আপোনাৰ ফ্লৰিকালচাৰ হওক বা এগ্ৰিকালচাৰ হওক, তাৰ ওপৰতো তেওঁলোকে প্ৰেজেণ্টেশ্যন ৰাখিছে, সেয়াও আছে আমাৰ ওপৰত আৰ্টছ ষ্টুডেণ্টসকলে কৰিছে। চ' খুব মোক খুব আনন্দিত হৈছোঁ যে তেওঁলোকে মানে আমি একচুৱেলি জোৰ কৰিব লগা হোৱা নাই, সেই বস্তুটো খুব ভাল লাগিছে যে আমি জোৰ কৰা নাই, তেওঁলোকে নিজে আগ্ৰহ হৈছে যে আমি কৰিম ছাৰ বা মেম আমি কৰিম, আমি গ্ৰীষ্ম বন্ধত এনেকুৱা কিবা এটা প্ৰগ্ৰাম এটা আমাৰ কাৰণে ৰাখক আৰু আমি এনেকুৱা এটা কৰিব বিচাৰিছোঁ। চ' খুব ভাল লাগিছে। আৰু স্কুলত আজি মই যিমান দিন হ'ল কৰা, স্কুলে এই জাজৰি অঞ্চলৰ কাৰণে যিমানখিনি কৰিছে সেইটো মানে লেখত ল'বলগীয়া। আচলতে মই আচলতে আমি দেখুৱাই গ'লোঁ সামগ্ৰিক যি পৰিৱেশ, আচলতে গ্ৰীণ ভেলী পাব্লিক স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে গ্ৰীষ্ম বন্ধত আচলতে ঘৰত নাথাকি এনেদৰে যি বিজ্ঞানৰ আৰ্হি, বিজ্ঞানৰ কৰ্মশালাত তেওঁলোকে উপস্থিত হৈ বিজ্ঞানৰ বিভিন্ন ধৰণৰ আৰ্হি প্ৰস্তুত কৰিছে, এক সুন্দৰ পদক্ষেপ বুলি সকলোৱে তেওঁলোকক শলাগ লৈছে। আৰু আমিও তেওঁলোকৰ ভৱিষ্যতৰ উত্তৰ কামনা কৰিলোঁ এই ছাত্ৰ ছাত্ৰীসকল, আৰু তেওঁলোকে আগুৱাই যাওক সেয়াই আমি কামনা কৰোঁ।